যেতিয়া আমি এটা আৰচিচি বিল্ডিং বনাওঁ তেতিয়াহ'লে প্ৰথমে আমি ড্ৰয়িংটো বনাওঁ তাৰে আৰ্কিটেকচাৰেল ড্ৰয়িং আৰু ষ্ট্ৰাকচাৰেল ড্ৰয়িংটো বনাওঁ সেই ড্ৰয়িঙৰ হিচাপত আমি পিছত ফাউণ্ডেশ্যন বনাওঁ তাৰপিছত গ্ৰাউণ্ড ফ্ল'ৰ তাৰপিছত ফাৰ্ষ্ট ফ্ল'ৰ তেনেকৈ আমি বিল্ডিংটো বনাওঁ সেইদৰে গুগল এডতো কিছুমান এটা ষ্ট্ৰাকচাৰ আছে গুগল এডত আমি ডাইৰেক্ট যেনেকৈ আমি বিল্ডিঙৰ যেনেকৈ ডাইৰেক্ট আমি ফাৰ্ষ্ট ফ্ল'ৰটো বনাব নোৱাৰোঁ প্ৰথমতে ফাউণ্ডেশ্যন দিব লাগিব সেইদৰে গুগল এডতো কিছুমান লেভেল আছে টপ লেভেলৰ পৰা বটম লেভেললৈ এটা লেভেল আছে সেই লেভেলবোৰৰ বিষয়ে ডিছকাছ কৰিম সেই কেম্পেইন ষ্ট্ৰাকচাৰটোৰ বিষয়ে ডিছকাছ কৰিম গুগল চাৰ্চ এডৰ কেম্পেইন ষ্ট্ৰাকচাৰটো আমি ডিটেইল ডিছকাছ কৰিম যদি আপুনি নিজৰ বিজনেছক গুগলৰ দ্বাৰা প্ৰমোট কৰিব বিচাৰিছে তেতিয়াহ'লে গুগলৰ আপুনি যোনটো ষ্ট্ৰাকচাৰ আছে সেইটো বিষয়টো আপুনি জানিবই লাগিব আজি আমি ডিছকাছ কৰিম কোনটো লেভেলত আমি কি ডিচাইড কৰোঁ কোনটো লেভেলত আমি কি আমি পইণ্ট আমি চাব লাগে কি মনিটৰ কৰিব লাগে কোনটো লেভেলৰ পৰা কোনটো লেভেললৈকে আমি যাম সেই বিষয়ে আমি ডিছকাছ কৰিম যদি আপুনি জানিব বিচাৰে আৰু নিজৰ বিজনেছত এপ্লাই কৰিব বিচাৰে তেতিয়াহ'লে ভিডিঅ'টো লাষ্টলৈকে চাই থাকিব নমস্কাৰ মোৰ নাম ৰূপম শৰ্মা মই এজন ডিজিটেল মাৰ্কেটাৰ আৰু চেলছ ফানেল এক্সপাৰ্ট হেল্ল' এভৰিৱান মই সকলোকে পুনৰ স্বাগতম জনাইছোঁ মোৰ চেনেলত আজি আমি ডিছকাছ কৰিম গুগল এডৰ আপোনাৰ যোনটো গুগল এড আছে তাৰ ষ্ট্ৰাকচাৰটোৰ বিষয়ে ডিছকাছ কৰিম ষ্ট্ৰাকচাৰটো কেনেকুৱা হয় এটা ষ্টেপৰ পিছত আমি আন এটা ষ্টেপ পাওঁ যেনেকৈ আমি এটা বিল্ডিং বনাওঁ যেতিয়া আৰচিচি বিল্ডিং এটা যেতিয়া বনাওঁ তেতিয়া আমি প্ৰথমতে ড্ৰয়িংটো আৰ্কিটেকচাৰেল ড্ৰয়িং আৰু ষ্ট্ৰাকচাৰেল ড্ৰয়িংটো বনাওঁ তাৰপিছত আমি সেই ড্ৰয়িং হিচাপত আমি ফাউণ্ডেশ্যনটো দিওঁ ফাউণ্ডেশ্যনটো দিয়াৰ পিছতহে আমি গ্ৰাউণ্ড ফ্ল'ৰটো দিব পাৰিম তাৰপিছতহে আমি ফাৰ্ষ্ট ফ্ল'ৰ বনাব পাৰিম আমি ডাইৰেক্ট গৈ পেলাই ছেকেণ্ড ফ্ল'ৰটো কেতিয়াও বনাব নোৱাৰোঁ সেইদৰে ঘৰ এটা বনাওঁতে যেনেকুৱা হয় তেনেকুৱা গুগল এড ষ্ট্ৰাকচাৰটো আপুনি এটা ষ্টেপৰ পিছতহে আন এটা ষ্টেপ পাব এটা লেভেলৰ পিছত আন এটা লেভেল পাব গতিকে এই ইমেজখনত চাওক এই ইমেজখনত আমাৰ যোনটো একাউণ্ট লেভেল আছে যোনটো গুগল এড একাউণ্ট সেই গুগল এড একাউণ্টত আপুনি মাল্টিপল কেম্পেইন বনাব পাৰে এইটো কেম্পেইন ধৰক এইটো কেম্পেইন ষ্ট্ৰাকচাৰত আহি গ'লোঁ এতিয়া এটা কেম্পেইনত আপুনি মাল্টিপল এড গ্ৰুপ বনাব পাৰে মাল্টিপল আৰু এটা এড গ্ৰুপৰ মাজত মাল্টিপল এড বনাব পাৰে এইখিনি আমি নিজৰ গুগলৰ যোনটো আমাৰ নতুনকৈ ক্ৰিয়েট কৰিছোঁ একাউণ্টটো ক্ৰিয়েট কৰিছোঁ সেই একাউণ্টটোত আমি গৈ পেলাই চাম কেনেকৈ এই কেম্পেইন লেভেল তাৰপিছত এড গ্ৰুপ লেভেল তাৰপিছত এড লেভেল আছে সেই বিষয়ে আমি চাম এতিয়া গতিকে আপুনি যদি এটা ক্ৰিয়েট কৰিব বিচাৰে এড ক্ৰিয়েট কৰিব বিচাৰে তেতিয়াহ'লে এই কেম্পেইন লেভেল এড এড গ্ৰুপ লেভেল এড লেভেল এই ষ্ট্ৰাকচাৰবোৰ ভালকৈ গম পাব লাগিব কোনটো কি আমি ইউজ কৰোঁ কেম্পেইন লেভেলত আমি কি দিওঁ কি ডাটা দিওঁ এড গ্ৰুপ লেভেলত আমি কি ডাটা দিওঁ এড লেভেলত আমি কি দিওঁ সেইবোৰ আমি গম পাব লাগিব গতিকে আমি এতিয়া যাওঁ আমাৰ গুগল এড একাউণ্টত এইটো আহিলোঁ আমাৰ গুগল এড একাউণ্টত আহি গ'লোঁ আমি এতিয়া গুগল এড একাউণ্টত অহাৰ পিছত আমি এটা নতুন এড একাউণ্ট ক্ৰিয়েট কৰিম নতুন এড একাউণ্ট নহয় নতুন এড কেম্পেইন এটা ক্ৰিয়েট কৰিম এতিয়া আহিলোঁ প্লাছ কেম্পেইন প্লাছ নিউ কেম্পেইন আহিলোঁ নিউ কেম্পেইনত ক্লিক কৰিলোঁ নিউ কেম্পেইনত ক্লিক কৰাৰ পিছত এতিয়া আহিছে আপোনাৰ যোনটো কেম্পেইন যোনটো আপোনাৰ চিলেক্ট কৰিব দিছে অবজেক্টিভটো আপোনাৰ কি টাইপৰ গ'লটো কি আপোনাৰ কি গ'ল আপুনি চেল ল'বনে লিড ল'বনে ৱেবছাইট ল'বনে পাৰ্চেছ ল'বনে ব্ৰেণ্ড এৱাৰনেছ ল'ব এপ প্ৰমোশ্যন ল'বনে কি ল'ব নে উইদাউট গ'ল ল'ব এতিয়া যদি চেল লওঁ এই চেলৰ হিচাপত আমাৰ নেক্সট পৰ্চনখিনি তেনেকুৱা সেইটো লেভেলত হৈ যাব আমি তেনেকুৱা নিবিচাৰোঁ কাৰণ আমাক গোটেইখিনি ডাটা লাগে আমাক গোটেইখিনি আমি চাব বিচাৰিছোঁ গতিকে আমি কি চিলেক্ট কৰিম ক্ৰিয়েট এ কেম্পেইন উইদাউট এ গ'ল নেক্সট আহি গ'ল আপোনাৰ কেম্পেইন টাইপটো আপোনাৰ এড টাইপটো কি হ'ব আপুনি চাৰ্চ আমি আগতে ডিছকাছ কৰিছোঁ গুগলত আমাৰ যোনবোৰ এড টাইপ আছে চাৰ্চ এড ডিছপ্লে এড শ্বপিং এড ভিডিঅ' মানে ইউটিউব এড এপ ইনষ্টল স্মাৰ্ট এড ডিস্কভাৰী আপোনাৰ কেম্পেইনৰ টাইপটো ডিচাইড কৰিব কোনটো চাৰ্চ এড চলাব নে ডিছপ্লে এড চলাব নে শ্বপিং এড চলাব নে ইউটিউবত এড চলাব আমি ভিডিঅ' চিলেক্ট কৰিব লাগিব আমি এতিয়া চিলেক্ট কৰিছোঁ চাৰ্চ এড আমি চাৰ্চ চলাম চাৰ্চ এড যোনটো আমাৰ চাৰ্চ কৰিলে যোনটো এড ওলায় গুগলত গৈ যোনটো কিবা এটা বস্তু চাৰ্চ কৰোঁ তেতিয়া যোনবোৰ এড আহে সেইটো চাৰ্চ এডত আহিব নেক্সট আমাৰ এইটোত দিছে আপোনাৰ কেম্পেইনটো আপোনাৰ ৱেবছাইট ভিজিটৰ লাগে নে ফোন কল লাগে নে এপ ডাউনলোড আমাৰ এইবোৰ নালাগে আমি কণ্টিনিউ কৰিলোঁ এতিয়া আমি চাওঁ কেম্পেইন লেভেলত আমি এইটো প্ৰথম যোনটো লেভেল আছিলে এইটো কেম্পেইন লেভেলত আমি কি চিলেক্ট কৰিলোঁ আমি প্ৰথম লেভেলত চিলেক্ট কৰিলোঁ অকল গ'লটো
আৰু সিলেক্ট কৰিলোঁ এড টাইপটো সাৰ্চ এড যোনটো আমি সাৰ্চ এড সিলেক্ট কৰিছোঁ এই দুটা সিলেক্ট কৰিলোঁ এতিয়া আমি এড গ্ৰুপ লেভেলত কি কৰিম এড গ্ৰুপ লেভেলত আমি নেটৱৰ্ক ক'ত আমি এড দেখাম সাৰ্চ নেটৱৰ্কত দেখাম ডিসপ্লে নেটৱৰ্ক এইবোৰ আমি পিছত ডিটেইল এটা এটাকে ডিসকাস কৰিম আজি আমি ওভাৰভিউটো লৈছোঁ আমি ষ্ট্ৰাকচাৰটো বিচাৰি গম পাইছোঁ লোকেশ্যন আমি এড গ্ৰুপ লেভেল আমি লোকেশ্যন ক'ত দেখাম এড লেংগুৱেজ কি লেংগুৱেজ দেখাম অডিয়েন্সটো সিলেক্ট কৰিম আমি বাজেটটো সিলেক্ট কৰিম বাজেট ধৰক মই 500 দি দিলোঁ ডেইলি বাজেট বিডিংটো সিলেক্ট কৰিম গতিকে এড এক্সটেনশ্যন এইবোৰ কি হয় আমি পিছত ডিছকাছ কৰিম মানে প্ৰথম কেম্পেইন লেভেলত আমি কি কৰিলোঁ আমি কেম্পেইন লেভেলত সিলেক্ট কৰিলোঁ আপোনাৰ এড অবজেক্টিভটো সিলেক্ট কৰিলোঁ এড গ'লটো সিলেক্ট কৰিছোঁ আৰু সিলেক্ট কৰিছোঁ আমাৰ যোনটো আছে এড টাইপটো আমি সাৰ্চ এড সিলেক্ট কৰিছোঁ নেক্সট এড গ্ৰুপ লেভেলত আহিলোঁ এড গ্ৰুপ লেভেলত আহি পেলাই আমি লোকেশ্যন তাৰপিছত আপোনাৰ অডিয়েন্স তাৰপিছত আপোনাৰ এড এক্সটেনশ্যন বিডিং বাজেট অডিয়েন্স লেংগুৱেজ লোকেশ্যন এইবোৰ চব সিলেক্ট কৰিলোঁ এতিয়া আমি সেভ এণ্ড কণ্টিনিউ কৰিলোঁ সেভ এণ্ড কণ্টিনিউ আমি যোনটো আপোনাৰ হেৰি কৰি পেলাই সেভ এণ্ড কণ্টিনিউ কৰিলোঁ তাৰপিছত আমাৰ কিৱৰ্ডটো দিব লাগে মই সাৰ্চ এজত কি কৰোঁ কিৱৰ্ড দিওঁ এড গ্ৰুপৰ মানে এইটো এড গ্ৰুপ নেমটো দি দিব আৰু ইয়াতে আমি কিৱৰ্ডটো দিম ধৰক আমি ডিজিটেল মাৰ্কেটিং কিৱৰ্ড কেনেকৈ ৰিচাৰ্চ কৰে কেনেকৈ আপোনাৰ কি কিৱৰ্ড দিব লাগিব কেনেকৈ আমি আপোনাৰ যোনটো আমাৰ কেম্পেইন আছে সেইটো কেনেকৈ বনাব লাগে সেইটো আমি নেক্সট ভিডিঅ'ত আমি ডিছকাছ কৰিম এইটো খালি আমি ষ্ট্ৰাকচাৰৰ বিষয়ে ডিছকাছ কৰিম মাৰ্কেটিং দি দিলোঁ সেভ এণ্ড কণ্টিনিউ কৰিলোঁ এইটো এড গ্ৰুপ লেভেল হৈ গ'ল এতিয়া আহি গ'ল এড লেভেল এইটো এড লেভেল টেক্স এড ইয়াতে আমি এড লেভেলত কি দিওঁ ফাইনেল URL দিওঁ ফাইনেল যোনটো URLত আমি পঠাব বিচাৰোঁ ফাইনেল URL যোনটো আমাৰ URL আছে আমাৰ যোনটো লেণ্ডিং পেজৰ URL সেইটো হ'ব তাৰপিছত হেডলাইন দিম হেডলাইন ইয়াত আমি যোনটো এডৰ যোনটো হেডলাইন দেখোঁ আমি সাৰ্চ এডৰ যেতিয়া আমি সাৰ্চ কৰোঁ তেতিয়া হেডলাইনটো দেখোঁ যে হেডলাইন 1 হেডলাইন 2 আমি এইটো হিচাপত হেডলাইন দিব লাগিব মানে টেক্সট এডটো আমি ক্ৰিয়েট কৰিম ইয়াত হেডলাইন 2 তাৰপিছত ডিছপ্লে পাৰ্ট যোনটো আপোনাৰ ডিছপ্লে পাৰ্ট থাকে এইটো আমি পিছত কৰি ডেছক্ৰিপশ্যন দিব পাৰিব ডেছক্ৰিপশ্যন ইয়াত দিব ডেছক্ৰিপশ্যন 2 তাৰপিছত এইবোৰ দি পেলাই আপুনি এডটো ক্ৰিয়েট কৰি দিব পাৰে গতিকে দেখা পালে যে আমি এটা ষ্টেপ আমি কৰি পেলাই আমি সেভ এণ্ড কণ্টিনিউ কৰিলে আমাৰ এডটো ক্ৰিয়েট হৈ যাব কিন্তু এইবোৰ ফিল আপ কৰিব লাগিব আপুনি গতিকে দেখা পালে যে আমাৰ এইটো হ'ল আমাৰ কেম্পেইন লেভেলত আমি কি ডিচাইড কৰিলোঁ কেম্পেইন লেভেলত আমি ডিচাইড কৰিলোঁ আমাৰ গ'ল নেক্সট ডিচাইড কৰিলোঁ আমাৰ টাইপটো কি হয় সাৰ্চ এড নে গুগল এড নে কি হয় নেক্সট আমি এড গ্ৰুপ লেভেলত আহিলোঁ এড গ্ৰুপ লেভেলত কি ডিচাইড কৰিলোঁ গ্ৰুপ লেভেলত ডিচাইড কৰিলোঁ আমাৰ যোনটো লোকেশ্যন লেংগুৱেজ অডিয়েন্স বাজেট বিড এড এক্সটেনশ্যন কিৱৰ্ড এই চব সকলোবোৰ আমি এড গ্ৰুপ লেভেলত ডিচাইড কৰিলোঁ নেক্সট লেভেলটো হ'ল একদম লাষ্টৰ লেভেলটো হ'ল এড লেভেল এড গ্ৰুপৰ পিছত এড লেভেল আমি টেক্সট এডটো ক্ৰিয়েট কৰিলোঁ টেক্সট এডত আমি URL দিলোঁ হেডলাইন 1 হেডলাইন 2 ডেছক্ৰিপশ্যন 1 ডেছক্ৰিপশ্যন 2 তাৰপিছত আপোনাৰ এইটো দি পেলাই ডিছপ্লে পাৰ্ট দি পেলাই মানে এডটো যোনটো এড দেখা পাব যোনটো আমাৰ ভিজুৱেলি দেখা পাব সেইটো আমি এড লেভেলত বনালোঁ গতিকে কেম্পেইন লেভেল এড গ্ৰুপ লেভেল এড লেভেল এই তিনিটা আপোনাৰ মিলি পেলাই আপোনাৰ এটা ষ্ট্ৰাকচাৰ হয় আপোনাৰ গুগল এডৰ আপোনাৰ ষ্ট্ৰাকচাৰটো বনে গতিকে এইটোৱে আছিল আপোনাৰ ষ্ট্ৰাকচাৰ আপুনি যিকোনো এটা কেম্পেইন বনাওঁতে এইটো ভালদৰে গম পাব লাগিব আমি নেক্সট আপোনাৰ ভিডিঅ'ত আমি শিকিম কেনেকৈ থৰলি শিকিম কেনেকৈ আমি কিৱৰ্ড ৰিচাৰ্চ কৰিম কেনেকৈ আমি আপোনাৰ গোটেই কেম্পেইনটো কেনেকৈ বনাম কেনেকৈ আমি কেম্পেইনটো অডিট কৰিম সেই সকলোবোৰ আমি শিকিম আজি আমি ষ্ট্ৰাকচাৰটোৰ বিষয়ে শিকিলোঁ ষ্ট্ৰাকচাৰটো আপুনি ভালদৰে আমাৰ চাই লওক আপুনি কেনেকৈ ইউজ কৰিব নিজৰ বিজনেছত আজি আপুনি যদি আপুনি গুগলৰ এড একাউণ্ট ক্ৰিয়েট কৰা নাই আজিয়ে যাওক আজিয়ে গৈ পেলাই নিজৰ জিমেইলত গৈ পেলাই আপুনি নিজৰ এড একাউণ্টটো ক্ৰিয়েট কৰি লওক এটা জিমেইল একাউণ্ট থাকিলে আপুনি এড একাউণ্ট ক্ৰিয়েট কৰিব পাৰিব আৰু আপুনি বিলিঙত গৈ পইচা এড কৰি আপুনি এড চলোৱা ষ্টাৰ্ট কৰিব পাৰিব গতিকে আজি ভিডিঅ'টো কেনেকুৱা পালে জনাব আজি এড ষ্ট্ৰাকচাৰ যোনটো আছিলে কেম্পেইন ষ্ট্ৰাকচাৰ যোনটো গুগল এডৰ সেইটো আপুনি ভালদৰে গম পালে তেতিয়াহ'লে
আজি ভিডিঅ'টো ভাল পাই যদি লাইক কৰি দিব আৰু যদি কিবা এটা লাভ হ'ল শ্বেয়াৰ কৰি দিব আৰু যদি ডিজিটেল মাৰ্কেটিং চেলছ ফানেল আৰু এটা বিজনেছ কেনেকৈ অনলাইন গ্ৰ' কৰিব পাৰি যিকোনো এটা বিজনেছ অসমৰ যোনবোৰ বিজনেছ আছে লোকেল বিজনেছ সেইবোৰ কেনেকৈ আমি গ্ৰ' কৰিব পাৰোঁ সেইবোৰৰ বিষয়ে যদি জানিব বিচাৰে তেতিয়াহ'লে মোৰ চেনেলটো এতিয়াই ছাবস্ক্ৰাইব কৰি দিয়ক আজিলৈ ইমানেই ধন্যবাদ